হল পবিতৰ হ্যাঙ্গিং ব্রিজ বেছি দীঘল নহয় কিমান মান হ'ব 100 মিটাৰ হ'ব না বেছি হ'ব 200 মিটাৰ মান হ'ব ন এইটো এটা চিলড্রেন পার্ক হয় লগতে লাগি আছে হ্যাঙ্গিং ব্রিজত যাম বুলি ভাবিছিলোঁ কিন্তু লাইনত ৰখিব লাগে বিজনৰ কেপাচিটি এবাৰ এয়া পবিতৰ হ্যাঙ্গিং ব্রিজ আমি এইখানে ৰখি আছোঁ হেঙ্গিং ব্ৰিজৰ কাৰণে আমি লাইন ৰখি আছোঁ এই মানে এবাৰত 20 মিনিটে যাব দিয়ে তাৰপিছত তাতে পুলিচে খেদাই দিয়ে ভাল কথা হৈছে 5 মিনিটৰ ভিতৰত মানে আমিও যাব পাম আৰু এতিয়া পামে আমি বহুত সময় ৰখি ৰখি এতিয়া ৰখি পেলাই সোমাব পাম আমি সব ভাত খাই আছো আমাৰ পিকনিক খন ঠাই আমাৰ খুড়া বহুত কষ্ট আছে এওঁলোক দুয়োজনে আজি খুড়ীমা ভাত জাগেনে হৈছে মই বনাইছোঁ খুড়ীমা ভাল লাগিছে না গৰিয়া হৈছে নিতা দিব লাগিব নেকি চাৰ্জ নকৰিবি ঘৰ বুলি ভাব ঝাৰু দেখা আছা নেকি ঝাৰু লৈ আছা নেকি